হেণ্ডেল চেণ্ডেলবিলাক উলিয়াই নকৰাই ন ইয়াত বিন্দু মছলা বিন্দু কল্ড ড্ৰিংকছ মছলা বিন্দু আমাৰ ৰান্ধনি ইয়াত তন্দুৰী বনি আছে কি আছে নি পাগল ন কি দাঙি দে গৰম এনেকৈ অফ মাৰ দে वो आएगा ना दीपू समय लग करता हूँ থাৰ্টি ফাৰ্ষ্ট পাৰ্টি চবকে নতুন বছৰৰ শুভেচ্ছা থাকিল हैप्पी न्यू ईयर ইন এডভান্স